পলকতে চাওঁ হক এটা খবৰ আৰম্ভ কৰিছো প্ৰথমটো খবৰ মণিপুৰত অতি শীঘ্ৰে শান্তি স্থাপনৰ প্ৰতিশ্ৰুতি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ শান্তি স্থাপনৰ বাবে অমিত শ্বাহে বিচাৰিলে 15 দিনৰ সময় আদালতৰ খৰ খেদা নিৰ্দেশৰ বাবে হিংসাৰ সূত্ৰপাত মণিপুৰত সংবাদমেলত এনেদৰে ক'লে অমিত শ্বাহে মণিপুৰৰ হিংসাত মৃত্যু হোৱা লোকলৈ শ্ৰদ্ধাঞ্জলি কেন্দ্ৰীয় মন্ত্ৰী অমিত শ্বাহৰ সমগ্র ঘটনার তদন্ত করা হব উচ্চ ন্যায়ালয়ের অবসরপ্রাপ্ত মুখ্য ন্যায়াধীশে করব তদন্ত রাজ্যপালের অধ্যক্ষতার শান্তি কমিটি গঠন হব বলে কলে কেন্দ্র গৃহমন্ত্রীগী আজির মণিপুর ইউনিফাইড কমান্ডর দায়িত্ব আজির কাম আরম্ভ করব ইউনিফাইড কমান্ডে নিহত পরিয়াল 10 লাখ টাক সাহায্য রাজ্য সরকারের 5 লাখ কেন্দ্র সরকারে প্রদান করব 5 লাখ টাকা সাহায্য আর পুনঃ সংস্থাপনের প্যাকেজ ঘোষণা মণিপুরের প্রতিযোগিতামূলক পরীক্ষার্থী বিশেষ সুবিধা পাব রাজ্যখনত ব্যবস্থা করা হব অস্থায়ী রেল স্টেশন 24 ঘণ্টা কার্যক্ষম হয়ে থাকবে 15টা পেট্রোল পাম্প ঔষধ খাদ্য পাচলি বিতরণের বিশেষ ব্যবস্থার কথা উল্লেখ করলে কেন্দ্রীয় গৃহমন্ত্রীগী যুদ্ধবিরতি থাকা সকলক নিয়ম পালন করবলে আহ্বান কেন্দ্রীয় গৃহমন্ত্রী যার যার হাতত অস্ত্র আছে সরকারক জমা দিবলে আহ্বান যুদ্ধবিরতি উলঙ্ঘা করলে কঠোর ব্যবস্থা লওয়ার হুঙ্কার কেন্দ্রীয় গৃহমন্ত্রীগী মণিপুৰত ইণ্টাৰনেট সেৱা বন্ধৰ সময়সীমা বৃদ্ধি ৰাজ্যখনত আৰু 5 দিনলৈ বন্ধ থাকিব ইণ্টাৰনেট সেৱা অশান্ত মণিপুৰৰ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মণিপুৰত অতি কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা যোৰহাটৰ আদালতৰ বাহিৰত ভুৱা উকিলৰ পৰিভৰ একাংশ স্বৰ্ণবেশী অধিবক্তাই প্ৰবঞ্চনা কৰি আহিছে বহু সহজ সৰল লোকক এগৰাকী যুৱতীক উকিল সন্থাৰ বিষয়ববীয়া কৰায়ত্ব কৰাৰ পিছতে পোহৰলৈ আহিছে এই ভয়ংকৰ তথ্য লিপিকা বৰা নামৰ আইনৰ ছাত্ৰীগৰাকীয়ে একাংশ সতীৰ্থ সৈতে অধিবক্তাৰূপে পৰিচয় দি উকালতি চলাই আহিছিল যোৰহাটৰ আদালতৰ বাহিৰত বহু লোকক এফিডেভিট প্ৰস্তুত কৰি দিছিল লিপিকা বৰাই লিপিকাৰ লগতে বন্দনা দেৱলক্ষ্মী ছায়ামণি জাহানাৰা নামৰ কেইবাগৰাকীও যুৱতীয়ে আইনৰ পাঠ্যক্ৰম সম্পূৰ্ণ নকৰাকৈ যোৰহাটত উকালতি কৰি অহা তথ্য এতিয়া পোহৰলৈ আহিছে ঘটনা সন্দৰ্ভত উকিল সন্থাৰ তৰফৰ পৰা দাখিল কৰা হৈছে এজাহাৰ বৰপেটা ৰোডত গুলি চালনাৰ ঘটনা শক্তি নগৰত ভাৰতীয় ষ্টেট বেংকৰ চি এছ পি নিশা অচিনাক্ত দুৰ্বৃত্তৰ গুলি চালনা গ্ৰাহক সেৱা কেন্দ্ৰটোলৈ টকা উলিওৱাৰ চলেৰে আহিছিল 2 দুৰ্বৃত্ত স্থানীয় ৰাজ্য তৎপৰতাত ফজল আলী নামৰ এটা দুৰ্বৃত্তক আটক স্বীকৃতি পাতিল হ'ব ডিব্ৰুগড় গুৱাহাটী বৰপেটা চিকিৎসা মহাবিদ্যালয়ৰ নিম্নমানৰ শিক্ষা প্ৰদান আৰু যাৱতীয় নিয়ম নমনাৰ বাবে ৰাষ্ট্ৰীয় চিকিৎসা আয়োগৰ এই পদক্ষেপ সমগ্ৰ দেশৰে 150খন চিকিৎসা মহাবিদ্যালয়ৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ সম্ভাৱনা দুদিনীয়া ভ্ৰমণসূচীৰে বৰাকত ৰাইজৰ দলৰ সভাপতি তথা বিধায়ক অখিল গগৈ হাইলাকান্দিৰ লক্ষীনগৰ বাইপাছৰ পৰা এক বিশাল ৰেলীত অংশগ্ৰহণ কৰি কৰ্মী সন্মিলনত অংশ ললে গগৈ অগপৰ প্ৰাক্তন জিলা সভাপতি কমৰুল ইছলাম বৰভূঞা ৰাইজৰ দলত যোগদান মৰণদস্যুৰ হাতত মৃত্যুক আঁকোৱালি লোৱা ৰাজবী আহমেদৰ কৃষ্ণাৰ গৃহত এ পি চিচিৰ সভাপতি ভূপেন বৰা ৰাজবী আহমেদৰ দুৰ্ভগীয়া পিতৃ মাতৃক সাক্ষাৎ কৰে বৰাই পুত্ৰ হত্যাকাৰী উচিত তদন্ত দাবী তুলিলে পিতৃ মাতৃ তিনিচুকীয়াত যাত্ৰীবাহী ছুপাৰত অগ্নিকাণ্ড মূল নামৰ যাত্ৰীবাহী ছুপাৰখনত তিনিচুকীয়াৰ পৰা তেজপুৰ অভিমুখী আছিল যান্ত্ৰিক বিজুতিৰ বাবে বাছখন জ্বলি উঠাৰ সন্দেহ হতাহত হোৱা নাই কোনো লোক কেৰালাৰ কন্নুৰ ৰেলৱে ষ্টেচনত অগ্নিকাণ্ড আল্লাপুঝা কন্নুৰ এক্সিকিউটিভ এক্সপ্ৰেছত অগ্নিকাণ্ড মাজনিশা ষ্টেচনত ৰখাই থোৱা অৱস্থাত অগ্নিকাণ্ডত এটা ডবাৰ সম্পূৰ্ণৰূপে ক্ষতিসাধন অগ্নিকাণ্ডত হতাহত হোৱা নাই কোনো লোক বিশ্বনাথ চাৰিআলিত এ এছ টি চি কৰ্মচাৰীৰ প্ৰতিবাদ এ এছ টি চিৰ গাড়ী চলাচলত বাধা কৰ্মচাৰী চৰকাৰী চাকৰিৰ পৰা উলিয়াই দিয়াৰ পিছতে প্ৰতিবাদ কৰ্মচাৰী এ এছ টি চিৰ বিশ্বনাথ চাৰিআলি বাছ আসনত প্ৰতিবাদ সাব্যস্ত কৰে চাকৰিৰ পৰা উলিয়াই দিয়া কৰ্মচাৰীসকলে হাজো আৰক্ষীৰ অভিযানত জব্দ নিষিদ্ধ কাফ চিৰাপৰ বটল আৰু নিচাজাতীয় টেবলেট দলৈ তোলা নদীৰ পাৰত আৰক্ষীৰ অভিযানত জব্দ হৈছে সামগ্ৰীসমূহ অভিযানত ৰাজীৱ আলী আক্ৰম আলী ৰাজা আলী নামৰ 3 সৰবৰাহকাৰী কাণ্ড অত্যাধিক গৰমে ৰহিছে ৰাজ্যবাসী গৰমৰ প্ৰকোপৰ পৰা ৰক্ষা পাবলৈ ভিন্নজনৰ ভিন্ন উপায় গহপুৰতো বাৰুকৈ ডুবিছে গৰমে কোনোৱে দেহা শীতল পেলাবলৈ খাইছে এগিলাচ শীতল কুঁহিয়াৰৰ ৰস অথবা শীতল পানী ৰহস্যজনক পথ দুৰ্ঘটনাত মৃত্যু হোৱা জোনমণিৰ আভাৰ স্মৃতিত বুকুত 10,000 বন্তি প্ৰজ্বলন বুকুৰ লুকিত অনুষ্ঠিত হয় শ্ৰদ্ধাঞ্জলি অনুষ্ঠান শতাধিক ৰাইজ আৰু জাতীয় দল সংগঠনে শ্ৰদ্ধাঞ্জলি জনালে জোনমণিৰ আভাৰ হলে গোৱালপাৰা হোটেলত চলে নাৰী দেহৰ অবাধ বেহা বুধবাৰে নিশা চলা অভিযানত আৰক্ষীয়ে হোটেল 4 ছিজনৰ পৰা 5 পুৰুষ মহিলাসহ আটক কৰা হোটেলৰ মালিকক দেহ ব্যৱসায়ৰ ঘাটিত পৰিণত হোটেলখন বন্ধ কৰাৰ দাবী ৰাইজৰ অসম ৰাজ্যিক পৰিবহণ নিগমৰ কৰ্মচাৰীক অব্যাহতি দিয়াক লৈ শিৱসাগৰত প্ৰতিবাদ অসম ৰাজ্যিক পৰিবহণ নিগমৰ শিৱসাগৰৰ কাৰ্যালয়ত ওলমালে তলা কাৰ্যালয় চৌহদত ক্ষোভ বহিষ্কৃত কৰ্মচাৰী বিহুৰ পাছত দিহানামেৰে গিনিজ ৰেকৰ্ড গঢ়াৰ প্ৰস্তুতি সদৌ অসম শংকৰ মাধৱ দিহানাম সমিতিৰ উদ্যোগত 60,000 মহিলাই পৰিৱেশন কৰিব দিহানাম গুৱাহাটী লখৰা খেলপথাৰত সহস্ৰাধিক মহিলাই অংশ ললে আখৰাত
রঙিয়ার সেপ্টি চকত ভয়ঙ্কর পথ দুর্ঘটনা দ্রুতবেগী যাত্রীবাহী বাসে খুন্দিয়ালে চার্লস পাবলিক স্কুলের বাসত স্কুল বাসখন তিনিবারক লুটি বাগর খাই বিদ্যুতের খুঁটাত পড়ে যায় গুরুতরভাবে আহত হয়েছে স্কুল বাসখনের চালক হ্যান্ডিম্যান সহ যাত্রীবাহী বাসখনের 20গৰাকী লোক বারো দিনের অন্তত করুণ মেতু খাব দিলে শোণিতপুরের ব্রহ্মপুত্র খুঁটিত আবদ্ধ হয়ে থাকা হাতিটে বরসলার কেলিয়া গাঁত ব্রহ্মপুত্র খুঁটির অসুস্থ হয়ে মৃত্যুরে যুঁজি আছে হাতিটে হাতিটক চিকিৎসা আর উদ্ধার বন বিভাগ ব্যর্থ হওয়ার অভিযোগ জাগিরোডর উলুকুচি স্থানীয় রাইজর তৎপরতা 20টাক অবৈধ গরু জব্দ উলুকুচি হয়ে মেঘালয় সরবরাহর চেষ্টা চলাওতে স্থানীয় রাইজে জব্দ করে গরু কেটা রাইজে এটা সরবরাহকারী আটক করে যদিও পলাই যায় আন দুটা সরবরাহকারী উত্তর গুয়াহাটির শিলশাকুত এস আই পি এবাকাসর একটা কেন্দ্র মুক্তি আউনিআটি কমল দেব উচ্চতর মাধ্যমিক বিদ্যালয়ের প্রাক্তন অধ্যক্ষ বাণীকান্ত চক্রবর্তী মুক্তি করে কেন্দ্রটি কেন্দ্রটির দ্বারা শিক্ষার্থীসকলক গাণিতিক জ্ঞানের সমৃদ্ধ করব বলে আশা প্রকাশ 5 জুনের পর্যটকর বন্ধ হব মানস রাষ্ট্রবিদ্যান উদ্যানখন বন্ধ হবলে মাজত কেইটামান দিন থকা অবস্থাত নিতো পর্যটকে ভিড় করেছে মানস ইতিমধ্যে উদ্যানখন বন্ধ করা হয়েছে হাতী সাফারি আর রাফটিং রঙিয়াত মৃতদেহ উদ্ধার উদ্ধার হওয়া মৃতদেহটি নলবারী ঘগ্রাপাড়া দীপাঙ্কর বর্মনের বলে চিনাক্ত করা হয়েছে রঙিয়ার এখন হোটেলের কর্মচারী আছে দীপাঙ্কর মঙ্গালী কুচির রাজপথের কাছে থাকা পেট্রোল পাম্পর সম্মুখত উদ্ধার হয়েছে মৃতদেহটি খোলা বন্ধা তেঁতুলগুড়িত রাইজে জব্দ করলে অবৈধ গরু যাক চারি সরবরাহকারীয়ে 12টা গরু খোঁজকঢ়াই সরবরাহের চেষ্টা করতে রাইজে জব্দ করে অবশ্যই পলায় সারিবলে চেষ্টা করে যদিও রাইজে আটক করে সরবরাহকারী কেটা নতুন মহকুমার মহকুমাধিপতি লুকুমণি বরার প্রশংসনীয় পদক্ষেপ কার্যালয় চৌপাশত কিতাপর পরিবেশ তৈয়ার করার উদ্দেশ্যে মুক্তি করলে পুথিভঁরাল পৃথকে পৃথকে কেইবাটাও মুক্তি করলে পুথিভঁরাল স্থাপনের বিষয়াগিয়ে চিকিৎসক হয়েও সাহিত্যর ক্ষেত্রখনত সুকীয়া স্থান দখল করবলে সক্ষম হয়েছে টিংখাঙর ডাক্তর অতুল বরগোহাঁই ইতিমধ্যে রচনা করা গ্রন্থই লাভ করেছে পাঠকর সমাদর ইংরাজীত লিখা লাচিত বরফুকনের বিষয় গ্রন্থখন আদরি লৈছে বিদেশী পাঠকে বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ প্রশংসনীয় পদক্ষেপ বিনামূলীয়াকৈ অসম লোকসেবা আয়োগৰ পরীক্ষাত অৱতীৰ্ণ হবলৈ ব্যৱস্থা কৰিলে 27 জন ছাত্র ছাত্রী কোচিঙৰ ব্যৱস্থা কৰিছে বিশ্বজিৎ দৈমাৰীৰ সমষ্টি পানীৰ মেধা সম্পন্ন যুৱক যুৱতীক এই সুবিধা প্রদান কৰা হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ সংস্কৃত বিভাগৰ উদ্যোগত দ্বিতীয় মুকুন্দ মাধৱ শৰ্মা স্মাৰক বক্তৃতানুষ্ঠান বিশ্ববিদ্যালয়ৰ ফণীধৰ দত্ত প্ৰেক্ষাগৃহত অনুষ্ঠিত অনুষ্ঠানত আমন্ত্ৰিত বক্তাৰূপে ভাষণ আগবঢ়ায় বিশিষ্ট সংস্কৃত পণ্ডিত অধ্যাপক ৰাজেন্দ্ৰনাথ শৰ্মা বর্ষার বিমানবন্দরের গুয়াহাটী শিলচর বিমান সেবা মুক্তি করা হয়েছে ফ্লাই বিগ বিমানের জড়িয়ে 66গৰাকী যাত্রী উড়া মারে শিলচরলৈ রাজ্য পর্যটন মন্ত্রী জয়ন্ত মল্ল বৰুৱাই ফ্লেগ অফ করে এই যাত্রা শুভারম্ভণি করে অহা 15 জুনত ভারত বন্ধ ঘোষণা আদিবাসী চেঙ্গেল অভিযান তামোলপুরের কুমারীকাটাত উপস্থিত হয়ে আদিবাসী চেঙ্গেল অভিযানের কেন্দ্র নেতা সালখান মুর্মুয়ে উল্লেখ করে এই কথা কুমারীকাটাত আদিবাসী চেঙ্গেল অভিযানের হারনা ধর্ম কোড জনসভাত অংশগ্রহণ করে নেতাগুলো রাষ্ট্রীয় ঘাইপথৰ দুরবস্থা জিয়াটো ভুগাইছে এটা পথচাৰী কাজিৰঙা 37 নং রাষ্ট্রীয় ঘাইপথৰ একমাত্র পথচোৱাত এটা বৃহৎ বৃহৎ গাঁত ক্রমাৎ মরণ ফান্দলৈ পরিণত হয়েছে উক্ত ঘাইপথচোৱা পথ মেরামতি করার দাবি রাইজ হাজোৰ উখোৰাত যৌতুকৰ বাবে পত্নীক অমানসিক নির্যাতন লম্পট স্বামী সালাম আলী যৌতুকৰ বাবে গুৰুলা গুৰুকৈ প্ৰহাৰ কৰা পত্নী কোনো মতে পলাই উপস্থিত হয় আৰক্ষী থানাত মাতৃগৃহৰ লোক উখোৰাত উপস্থিত হোৱাত স্বামী পৰিয়ালে কৰিলে প্ৰহাৰ বাক্সা জেলার সোণখাটা হাইস্কুলত ভাড়া দিয়া শিক্ষকের চলিছে বিদ্যালয় পাঠদান ছাত্র ছাত্রী অনুপাতে শিক্ষক নথকাত এই ব্যবস্থা গ্রহণ বিদ্যালয় কর্তৃপক্ষের 640গৰাকী শিক্ষার্থীর বিপরীতে পূরণ হওয়া নাই 4গৰাকী শিক্ষকর পদ চীন আমেরিকাক চেৰ পেলাই শীর্ষত ভারত বিকাশের হারর শীর্ষত ভারত 2022-23 বর্ষত ভারতের বিকাশের হার হয়েছে 7.2% আমেরিকা চীন গ্রেট ব্রিটেইন অতিক্রম করে ভারতে বিশ্বজুড়ি অর্থনৈতিক প্রত্যাহ্বানের মাজতো বিকাশের পথত ভারত মাজে 3টাক হাতির দাঁত সহ 2জন গ্রেপ্তার সেন্ট্রেল ওয়াইল্ড লাইফ ক্রাইম ব্যুরো আর বন বিভাগের অভিযানত জব্দ হয়েছে হাতির দাঁত কেটা ধেমাজির ভগবান চারিআলিপ্রা গ্রেপ্তার হয়েছে লোক 2জন চারিআলি বিনামূল্যের হৃদ পরীক্ষা শিবির লাইফ কেয়ার ডায়গনোসিস সেন্টার কেন্দ্র অনুষ্ঠিত করেছে পরীক্ষা শিবির বাইহাটার লোকসকলে প্রারম্ভিক চিকিৎসার বাবে যাতে গুয়াহাটী বা অন্য চিকিৎসালয়ে যাব নালাগে তার বাবে এই পরীক্ষা শিবিরের ব্যবস্থা করা হয়েছে ঘড়িয়ালডুবি অঞ্চলের গুরুং মাটি 35 বছরীয় যুবকের রহস্যজনক আত্মহত্যা স্থানীয় লোকে বৈদ্যুতিক খুঁটাত লোকজনের মৃতদেহ উলমি থকা অবস্থা প্রত্যক্ষ করে ঘটনাস্থলীত আরক্ষী উপস্থিত উদ্ধার করে মৃতদেহ
বাক্সার থমনা শঙ্করদেব শিশু নিকেতনের ব্যতিক্রমী প্রয়াস ককা আইতা আর নাতি নাতিনীর মাজত সম্পর্ক অটুট রাখার উদ্দেশ্যে প্রথমবার উদযাপন করেছে ককা আইতা দিবস। শিশু শিক্ষা সমিতির নির্দেশ অনুসরি অনুষ্ঠিত ককা আইতা দিবস। বছরে 4,00,000 টাকালে উপার্জন করা পরিয়ালেও লাভ করব রেশন কার্ড। পূর্বে বছরী আয়ের সীমা আছিল 8,00,000 টাকা। জুলাই মাসের শেষর ফলে 40,00,000 লোকে নতুনকৈ লাভ করব রেশন কার্ড। এতিয়ারে পৰা ডিজিটাল মাধ্যমেহে লাভ করব ড্রাইভিং লাইসেন্স আর আর সি অর্থাৎ রেজিস্ট্রেশন সার্টিফিকেট। বুধবার অনুষ্ঠিত রাজ্যিক ক্যাবিনেটত গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করা হয়। আদিবাসী ওয়েলফেয়ার ডেভেলপমেন্ট কাউন্সিল গঠনতো অনুমোদন জানায় ক্যাবিনেটে। শিলচরত দলুচা বাগিচার 1,494 কেজুয়াল শ্রমিকক 1,00,000 টাকার সাহায্য প্রদানের অনুমোদন ক্যাবিনেটর। বাগিচার উচ্ছেদিত 170টা পরিয়ালকু ঘর নির্মাণের 2,50,000 টাকাকো প্রদান করার অনুমোদন দিয়েছে ক্যাবিনেটে। আজিৰে পৰা ৰাজ্যজুৰি এএছটিচি কৰ্মচাৰী অনিৰ্দিষ্টকালীন কৰ্মবিৰতি। এএছটিচিৰ বাছ চলাচলত বাধা কৰ্মচাৰী। এএছটিচিৰ 7 শতাধিক কৰ্মচাৰী চাকৰিৰ পৰা বৰখাস্ত কৰাৰ পিছতে এতিয়া ক্ষোভৰ জোৱাৰ। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে প্ৰতিবাদ চলিত আৰক্ষী মোতায়েন। গুৱাহাটীৰ হাতগাঁও আৰক্ষী জালত পৰিল এটা প্ৰবঞ্চক। বহু লোকৰ পৰা ফ্লেট পুৰা বিপণীৰ নামত সৰকাইছিল ধন। দ্বিতীয় প্ৰবঞ্চকটো হৈছে কমলজ্যোতি চেতিয়া। লামডিঙত অবৈধ গৰু সৰবৰাহকাৰীৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। আৰক্ষীৰ অভিযানত 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ এখন বাহনত 14টা গৰুসহ গ্ৰেপ্তাৰ হৈছে 5 গৰাকী গৰু সৰবৰাহকাৰী। ৰাজ্যৰ কৃষক ৰাইজৰ বাবে আন এক সুখবৰ। ধানৰ পিছত এইবাৰ ৰাজ্য চৰকাৰে কৃষকৰ পৰা কিনিব সৰিয়হ। প্ৰতি কুইণ্টল সৰিয়হ 5,450 টকা কৃষকৰ পৰা কিনিব চৰকাৰে। লগতে অচিৰে দুগ্ধ পালকেও প্ৰতি লিটাৰ গাখীৰৰ বাবদত পাব 5 টকাকৈ ৰাজহাঁহ। সদ্যপ্ৰয়াত আৰক্ষী উপ পৰিদৰ্শক দ্বিজেন বৰাৰ ঘৰ অসমৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং উপস্থিত হৈছেগৈ। পৰিয়ালটো সকলো ধৰণৰ সহযোগিতাৰ আশ্বাস প্ৰদান কৰিছে জি পি সিঙে। ওৰাং ৰাষ্ট্ৰীয় বিদ্যালয়ৰ বেদখলকাৰী উচ্ছেদ অভিযান চলাবলৈ গৈ আকস্মিকভাৱে মৃত্যু হৈছিল আৰক্ষী লোকজনৰ। দুদিনীয়া কাৰ্যসূচীলৈ বৰাকত শিৱসাগৰৰ বিধায়ক অখিল গগৈ। মাতৃভাষা মাধ্যমক লৈ চৰকাৰৰ বিৰুদ্ধে খুব উজাৰে বিধায়কগৰাকীয়ে। এছ চি আৰ টি কেলেংকাৰীৰো সঠিক তদন্তৰ দাবী অখিলৰ। হজযাত্রী বিদায় সম্বর্ধনা ইউ পি পি এল দলের। বুধবারে কোকরাঝার শহরস্থিত ইউ পি পি এলের কেন্দ্রীয় কার্যালয়ত বিদায় সম্বর্ধনা জানা হয় হজযাত্রীসকল। কোকরাঝার জেলার 90 গৰাকী লোক যাব হজলে। মণিমহেশ কৈলাশত জিলিকিল অসম গৌরব গামোচা। বিগত 25 মে তারিখে বুদ্ধদেব বর্মনের নেতৃত্বত কোকরাঝার জেলার 9 জনীয় এটা দলে মণিমহেশ কৈলাশক জয় করবলে আরম্ভ করেছিল যাত্রা। শেষত ইয়াৰে মাত্র 3 জন ক্রমে জেকি দাস, বুদ্ধদেব বর্মন আর রিপন দেবনাথ মণিমহেশ কৈলাশর শিখরত উপস্থিত হবলে সক্ষম। গড়হাটি হরিণার পাছতে এসিয়াটিক ওয়াটার বাফেলো অর্থাৎ কাজিরঙ্গা বিচরণ করা বনরিয়া মহর সংখ্যা অধিক। 4,000ৰো অধিক বনরিয়া মহর বিচরণ ভূমি বিশ্ব ঐতিহ্য ক্ষেত্র কাজিরঙ্গা রাষ্ট্রীয় উদ্যানত। দুধনৈত জুনমণি ৰাভালৈ শ্ৰদ্ধাঞ্জলি। জুনমণি ৰাভাৰ আত্মাৰ চিৰশান্তি কামনা কৰি 500 গোষ্ঠী বন্তি প্ৰজ্বলন কৰে। ৰাভা হাছং স্বায়ত্ত শাসিত পৰিষদৰ দুধনৈৰ 9 নং মাজজাখিলি পৰিষদীয় সমষ্টিৰ লালাবাৰীত। দক্ষিণ কামৰূপৰ বঙৰাত ভয়ংকৰ পথ দুৰ্ঘটনা। বঙৰাৰ আমৰ তলত মুখামুখি সংঘৰ্ষত লিপ্ত হয় 2খনকৈ বাহন। ঘটনাত গুৰুতৰভাৱে আহত হৈছে বাইক আৰোহী। গুৱাহাটী গোৱালপাৰা ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই ঘটনা। নিচাইগাঁৱৰ মৰনৈ চাহ বাগিচাৰ অংগনবাড়ী কেন্দ্ৰৰ জৰাজীৰ্ণ অৱস্থা। বৰষুণৰ বতৰত কণ কণ ছাত্ৰ ছাত্ৰীক লৈ আতংকত দিন কটাইছে অংগনবাড়ী কৰ্মী সহায়িকাই। ব্ৰিটিছে 1889 চনত স্থাপন কৰিছিল এই চাহ বাগিচাখন। চালানী মাছৰ নমুনাত বিষাক্ত ফৰ্মেলিনৰ উপস্থিতি প্ৰমাণিত। 7খন জিলাৰ পৰা সংগ্ৰহ কৰা নমুনাত পোৱা গ'ল ফৰ্মেলিনৰ উপস্থিতি। মুঠ 86টা নমুনা সংগ্ৰহ কৰি কৰা হৈছিল পৰীক্ষা। গুৱাহাটীৰ পৰা সংগ্ৰহ কৰা নমুনাত পোৱা নগ'ল ফৰ্মেলিনৰ উপস্থিতি। অৱশেষত উদ্ধাৰ হ'ল জোনাই মুনমুনি মাজালী চাপৰিত দুদিন ধৰি নিৰুদ্দেশ হৈ থকা গোপালক গুচ্চৰ মুণ্ডা। আৰক্ষী আৰু ৰাইজৰ অভিযানত ব্ৰহ্মপুত্ৰৰ কাষৰ মোদী চাপৰিৰ পৰা উদ্ধাৰ হৈছে গুচ্চৰ মুণ্ডা। প্ৰাণ বচাবলৈ মোদী চাপৰিত লুকাই আছিল মুণ্ডা। ধেমাজিত চুৰি গৰুসহ এখন ট্ৰাক জব্দ কৰা হৈছে। 25টাকৈ গৰু সৰবৰাহৰ চেষ্টা চলাওঁতেই স্থানীয় ৰাইজে জব্দ কৰে ট্ৰাকখন। পিছত ৰাইজে আৰক্ষীক গতাই দিয়ে ট্ৰাকখন। অৱশ্যে পলায়ন কৰিবলৈ সক্ষম হয় চালক আৰু হেণ্ডেলে। ডিগবৈত সুলভ মূল্যৰ চাউল জব্দ। অবৈধভাৱে মজুত ৰখা 34 বস্তা চাউল ৰামেশ্বৰ গুপ্তাৰ গুদামৰ পৰা জব্দ। ৰামেশ্বৰ বৰবিল সমবায় সমিতিৰ এজেণ্ট। বৰবিল সমবায় সমিতিৰ সভাপতি ধনঞ্জয় মাহাতৰ অভিযোগৰ ভিত্তিত আৰক্ষীয়ে জব্দ কৰে চাউলখিনি। হাজোৰ টাপাবৰীত কিশোৰী ধৰ্ষণকাণ্ডৰ মূল অভিযুক্ত চুকুৰালী গ্ৰেপ্তাৰ কৰা হৈছে। 28 মে'ত এগৰাকী কিশোৰীৰ সৈতে কুকৰ্ম কৰিছিল চুকুৰালীয়ে। ঘটনাৰ পিছতে ভুক্তভোগীয়ে দাখিল কৰিছিল এজাহাৰ।
গোৱালপাৰা লক্ষীপুৰত পৰ্যাপ্ত আন্তঃগাঁথনি অবিহনে চলিছে দুখনকৈ প্ৰাথমিক বিদ্যালয়। গাৰোপাহাৰ প্ৰাথমিক বিদ্যালয় আৰু বুঢ়া বুঢ়ী প্ৰাথমিক বিদ্যালয়ত নাই উপযুক্ত শ্ৰেণীকোঠা। পাঁচটাকৈ শ্ৰেণীৰ পাঠদান চলে, মাত্ৰ দুটা শ্ৰেণীকোঠা। বাক্সাৰ শালবাৰী মৈৰাঝাৰ গাঁৱত হোকাকুল পৰিৱেশ। আছলাম তালুকদাৰ নামৰ মেধা সম্পন্ন ছাত্ৰগৰাকীৰ নিৰুদ্দেশৰ ঘটনাই এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে অঞ্চলটোত। মঙলবাৰে বিয়লি কাপোৰ কিনিবলৈ গৈ ঘৰলৈ ঘূৰি নাহিল আছলাম। পোন্ধৰ মাহে সমাধান নহল গোলোকগঞ্জৰ পৌৰসভাৰ বজাৰৰ সমস্যা। বাট পথ নলা নৰ্দমাৰ মেৰামতিৰ দাবী দি দিফাগৰি পৰিল গোলোকগঞ্জ ব্যৱসায়ী সমিতি। ফলত উপায়ন্ত হৈ চৌব্বিছ ঘণ্টীয়া বজাৰ বন্ধ কৰি সাব্যস্ত কৰিলে প্ৰতিবাদ। আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান অব্যাহত। শিলচৰ ৰামনগৰ বাইপাছত অভিযান চলাই বৃহৎ পৰিমাণৰ হেৰইন জব্দ কৰা হৈছে। আৰক্ষীয়ে আটক কৰিছে দুই সৰবৰাহকাৰী অংকিত সিং আৰু তাৰাপুৰৰ প্ৰান্তিক চৌধুৰী। অসম ৰাজ্যিক পৰিবহণ নিগমৰ অধীনৰ বিভিন্ন পদৰ 771 গৰাকী কৰ্মচাৰীক বৰ্খাস্ত। বিজ্ঞাপন সাক্ষাৎকাৰ অবিহনে অনিয়মেৰে নিযুক্তি লাভ কৰাৰ অভিযোগ। 2011-13 চনৰ পৰা কৰ্মৰত আছিল কৰ্মচাৰীসকল। কৃষ্ণাই দাৰাপাৰাত বনকৰ্মীৰ দলক আক্ৰমণ কৰি এজনক হত্যা কৰাৰ অভিযোগত 9টাকৈ দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ভদ্ৰেশ্বৰ ৰাভা, মোহন ৰাভা, দুলাল ৰাভা, সুৰজ ৰাভা সহিতে মুঠ 9 দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰা হৈছে। বিজেপি নেতা নেতৃত্বত চলিছে শিলৰ চেণ্ডিকেট। বিজেপি নেতা বিমলেন্দু ৰয় সহ অজয় দেৱ নামৰ শিল মাফিয়াৰ বিৰুদ্ধে অভিযোগ। প্ৰতিদিনে শতাধিক ডাম্পাৰৰ মধুৰা আৰু থালিগ্ৰামৰ পৰা সৰবৰাহ হয় শিল। ৰঙিয়াৰ উদিয়ানাত লক্ষাধিক টকা মূল্যৰ নিষিদ্ধ ড্ৰাগছসহ সৰবৰাহকাৰী আটক কৰা হৈছে। ধৃত সৰবৰাহকাৰীটো ৰঙিয়াৰ উদিয়ানাৰ দিলৱাৰ হুছেইন ওৰফে কয়লা। আৰক্ষীয়ে চলোৱা অভিযানত ড্ৰাগছসহ আটক হৈছে সৰবৰাহকাৰীটো। ভাংগপথ দুৰ্ঘটনাত এএছচিৰ 7জন ছাত্ৰৰ মৃত্যুৰ পিছতে পোহৰলৈ আহিছে এএছচি হোষ্টেলৰ 9 তথ্য। দেশৰ মহাবিদ্যালয়ত ৰেগিং বন্ধ হলেও এতিয়াও অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰাবাসত চলি আছে ৰেগিং। কেমেৰাৰ আগত স্বীকাৰ কৰিছে জ্যেষ্ঠ ছাত্ৰ। ৰহস্যজনকভাৱে সন্ধানহীন অসম গ্ৰামীণ বিকাশ বেংক নাজিৰা শাখাৰ পৰিচালক স্বপন কুমাৰ মণ্ডল। যোৱা দেওবাৰৰ পৰা সন্ধানহীন হৈ আছে স্বপন কুমাৰ মণ্ডল। লোকজনক কোনো সন্ধান লাভ নকৰাত আৰক্ষী থানাত এজাহাৰ দাখিল কৰে পৰিয়ালৰ লোকে। যোৰহাট বিজেপিৰ সংঘাতে দিন বগৰাৰ লগে লগে নতুন নতুন মূৰ লৈছে। উপসভাপতিৰ পদবী ত্যাগৰ পিছতে এটা ফোন ৰেকৰ্ডিঙে বিষয়টো অন্য এক দিশলৈ ঢাল খুৱাইছে। বিগত নিৰ্বাচনত জিলা সভাপতি পৰাজিত কৰিবলৈ এণ্টি কেম্পেইন কৰাৰ অভিযোগ কুমুদ কছাৰীৰ বিৰুদ্ধে। পুনৰ প্ৰতিবাদমুখৰ হৈ পৰিছে ৰাভা হাছং এলেকাৰ। ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদক ভাৰতীয় সংবিধানৰ 6ষ্ঠ অনুসূচিত অন্তৰ্ভুক্তিৰ দাবীত অব্যাহত আছে ধাৰাবাহিক প্ৰতিবাদ। ছয়গাঁৱৰ পৰা বগৰ বন্দাপাৰালৈ বিশাল চাইকেল ৰেলী লৈ যোৱা হয়। এছ আই জোনমণি ৰাভাৰ ৰহস্যজনক মৃত্যুৰ তদন্তৰ দাবীত টংলাত মুণ্ডন কৰি প্ৰতিবাদ সাব্যস্ত কৰে। ৰাভা জাতীয় অনুষ্ঠানসমূহৰ সহযোগত নিখিল ৰাভা ছাত্ৰ সন্থাই মূৰৰ চুলি ঘূৰাই প্ৰতিবাদ সাব্যস্ত কৰিলে। যোৰহাট জিলা বিজেপিত পদত্যাগৰ জোৱাৰ। সাধাৰণ সম্পাদক বিশ্বপ্ৰসন্ন বৰদলৈয়ে ত্যাগ কৰিলে দলীয় বিষয়বাব। তথ্য প্ৰযুক্তি কোষৰ সদস্য মানৱ প্ৰতিম দত্তই বিষয়বাবৰ পৰা পদত্যাগ কৰিছে। জিলা সভাপতিৰ বিৰুদ্ধে বিষোদগাৰ দুই নেতা। চালানী মাছত ফৰ্মেলিনৰ উপস্থিতি ধৰা পৰাৰ পাছতে হাহাকাৰ লাগিছে বঙাইগাঁও আৰু বিজনী মাছৰ বজাৰত। এই তথ্য লাভৰ পিছতো বজাৰসমূহত চলি আছে চালানী মাছৰ বিক্ৰী। ফলত মাছ ক্ৰয় কৰিবলৈ আতংকিত হৈ পৰিছে গ্ৰাহক। বাইহাটা চাৰিআলিটো আৰক্ষীয়ে জব্দ কৰিলে দুখনকৈ মৌ সৰবৰাহ কৰা কণ্টেইনাৰ বাহন। বিহাৰৰ পৰা বৰ্ণিহাটলৈ আনি আছিল মৌকেইটা। মৌ সৰবৰাহ কৰা কণ্টেইনাৰ বাহন দুখনৰ এখন বাহনৰ হঠাৎ বিজুতি ঘটাত পোহৰলৈ আহে ঘটনাটো। দুধনৈত পুনৰ ভয়ংকৰ পথ দুৰ্ঘটনা। গেছৰ টেংকাৰ আৰু ট্ৰাকৰ সংঘৰ্ষ। গেছৰ টেংকাৰখন চালকৰ গৰাকী বহু সময় ধৰি আৱদ্ধ হৈ ৰয় গাড়ীৰ ভিতৰতে। গুৰুতৰভাৱে আহত হৈছে দুয়োখন বাহনৰ দুয়োগৰাকী চালক। ৰাজ্যত অব্যাহত আছে গো চিণ্ডিকেট। খেতি আৰক্ষীয়ে জব্দ কৰিলে অবৈধভাৱে সৰবৰাহ কৰা গোধন ভৰ্তি ট্ৰাক। খেতিৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষীয়ে ট্ৰাকসহ জব্দ কৰিলে 18টাকৈ গোধন। প্ৰচণ্ড গৰমৰ মাজতে দবকাত বিদ্যুতৰ লুকা ভাকু। ঘণ্টাৰ পিছত ঘণ্টা বিদ্যুৎ কৰ্তন কৰাত ক্ষুব্ধ হৈ পৰিছে দবকাবাসী।
বিদ্যুৎ নিয়মীয়াকৈ যোগান ধৰিবলৈ শক্তি বিভাগক আহ্বান। মহানগৰী ছয় মাইলত আদিবাসী শান্তি চুক্তি ৰূপায়ণ সমন্বয়ৰক্ষী সমিতিৰ সংবাদমেল। আদিবাসী শান্তি চুক্তিৰ মূল উদ্দেশ্য আগত ৰাখি আদিবাসী কল্যাণ আৰু উন্নয়ন পৰিষদ গঠন প্ৰক্ৰিয়াৰ ক্ষেত্ৰত খুব উন্নয়ন পৰিষদ গঠন চৰকাৰে তৰলভাৱে কৰিছে বুলি উল্লেখ। যোৰহাট নগৰৰ ৰয়েল ৰোডৰ সমীপত ভুগদৈ দলঙৰ তলত এজন যুৱকৰ মৃতদেহ উদ্ধাৰৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। মুখেৰে ফেন ওলাই থকা যুৱকজনৰ মৃতদেহ উদ্ধাৰ হৈছে। মাত্ৰাধিক ড্ৰাগছ সেৱন কৰাৰ ফলত যুৱকজনৰ মৃত্যু হোৱা বুলি সন্দেহ। মৰিয়নীত গড়ৰ মুক্ত বিচৰণ। ন কছাৰী বাওঁতলিত পুৱাৰে পৰা বিচৰণ কৰি আছে এটা মুক্ত গড়ে। এখন পথাৰত গড় বিচৰণৰ দৃশ্য দেখি আতংকিত হৈ পৰিছে ৰাইজ। বন বিভাগৰ লোকে গড়টো নিৰাপদ স্থানলৈ নিয়াৰ চেষ্টা অব্যাহত ৰাখে। বাক্সাৰ কুমাৰীকাটাত আৰক্ষীৰ জালত দুই গৰু চুৰ। কুমাৰীকাটাৰ খৈৰাণী গাঁৱৰ শ্যামলাল কিস্কু নামৰ লোকজনৰ ঘৰৰ পৰা নিশা গৰু চুৰি কৰি বাগানপাৰা দিশত গৈ থকা অৱস্থাত ৰাইজে কৰায়ত্ব কৰে চুৰ দুটা। চুৰ দুটাক আৰক্ষীৰ হাতত পঠাই দিয়ে ৰাইজে। বুধবাৰেও ওৰাং ৰাষ্ট্ৰীয় উদ্যানত উচ্ছেদ অভিযান। মঙলবাৰে সাতটাকৈ চৰত উচ্ছেদ চলোৱাৰ পাছত বাকী থকা চাৰিটা চৰত বুধবাৰে অভিযান চলোৱা হয়। ইতিমধ্যে প্ৰশাসনে মুক্ত কৰিছে প্ৰায় 5,000ৰো অধিক বিঘা ভূমি। গোলকগঞ্জৰ ঝাপুচা বাৰী গড়কাপ্তানি পথত চুৰি গৰুসহ বলেৰ' পিকআপ বাহন জব্দ কৰা হৈছে। আগমনী আৰক্ষীয়ে 10টা গৰু কঢ়িয়াই নিয়া অৱস্থাত জব্দ কৰে বাহনখন। জখলাবন্ধাৰ ৰাঙলুৰ ভয়ংকৰ পথ দুৰ্ঘটনা। ট্ৰাক আৰু টাটা আল্টোজ বাহনৰ মাজত মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত নিহত হৈছে টাটা আল্টোজ বাহনৰ এজন আৰোহী, আহত হৈছে আন এজন আৰোহী। গুৱাহাটীৰ পৰা যোৰহাট অভিমুখী আছিল টাটা আল্টোজ বাহন। ডিগবৈ চামডাং চাহ বাগিচাত নাহৰ ফুটুকি পিঞ্জৰাবদ্ধ। বন বিভাগে পতা পিঞ্জৰাত সোমাল নাহৰ ফুটুকি। চাৰিদিনৰ পূৰ্বেও উক্ত পিঞ্জৰাটোত সোমাইছিল আন এটা নাহৰ ফুটুকি। দুটা নাহৰ ফুটুকে বিচৰণ কৰি আছিল অঞ্চলটোত। ফুটবাংলাত পৰিণত এখন পশু উপস্বাস্থ্য কেন্দ্ৰ মদ যোৱাৰ আড্ডাস্থলীলৈ পৰিণত হৈছে। ওদালগুৰি দলৈ পৰা পশু উপস্বাস্থ্য কেন্দ্ৰ। পশু চিকিৎসক নহাৰ ফলত হাবি জংঘলেৰে আৱৰি ধৰিছে কেন্দ্ৰ। জৰাজীৰ্ণ ৰূপ লৈছে শিৱসাগৰৰ নামতিয়ালি ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ। স্বাস্থ্য কেন্দ্ৰটোলৈ নিত শ শ ৰোগী আহে যদিও প্ৰয়োজনীয় চিকিৎসা কক্ষৰ অভাৱত গুৰুতৰ সমস্যাৰ সৃষ্টি হৈছে। আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত উজলি উঠিল নগাঁৱৰ এগৰাকী প্ৰতিভাৱান ছাত্ৰ। নেপালত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় কাৰাটে চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰি দুটাকৈ পদক বুটলিবলৈ সক্ষম হয় তৃতীয় শ্ৰেণীৰ ছাত্ৰ প্ৰজ্ঞা জ্যোতি শইকীয়া। বিটিচিৰ উন্নয়নৰ নগ্ন স্বৰূপ বাক্সাৰ ভাৰত ভূটান সীমান্তবাসীয়ে যাতায়াতৰ নামত বছৰ বছৰ ধৰি ভুগি আহিছে দুৰ্ভোগ। মানে বিধ্বস্ত কৰা কালভাৰ্ট বিগত 4 বছৰে নিৰ্মাণ নকৰাত জমৰ যাতনাৰ সৃষ্টি হৈছে। সোণাজুৰি ফনখাটা সংযোগী পথৰ দুটাকৈ কালভাৰ্ট বিধ্বস্ত কৰিছিল বানে। অহা 5 জুনত মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ 534 সংখ্যক জন্ম জয়ন্তী। সেই উপলক্ষে গুৰুজনাই প্ৰতিষ্ঠা কৰা যোৰহাটৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত চলিছে ব্যাপক আয়োজন। দুদিনীয়াকৈ আয়োজন কৰা হৈছে গুৰুজনাৰ জন্ম জয়ন্তী। গহপুৰৰ লকচা অঞ্চলত ব্ৰহ্মপুত্ৰ নৈৰ খহনীয়া। ব্ৰহ্মপুত্ৰ নদীৰ খহনীয়া এফালৰ পৰা কৃষক ৰাইজৰ সপোন কাঢ়ি আনিছে। খহনীয়াৰ ফলত কৃষিভূমি জাহ গৈছে। অঞ্চলটোৰ ৰাইজৰ উপাৰ্জনৰ একমাত্ৰ ব্যৱসায়িক স্থলীৰ সাপ্তাহিক বজাৰখনো জাহ যোৱাৰ উপক্ৰম হৈছে। দেশৰ 16 অনুৰ্ধৰ ছোৱালী ভলীবল দলত অসমৰ প্ৰাৰ্থনা গগৈ। দেশৰ ভিন্ন ৰাজ্যৰ পৰা 20গৰাকী খেলুৱৈৰ ভিতৰত স্থান লাভ অসমৰ একমাত্ৰ প্ৰাৰ্থনা গগৈ। আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাত অংশ ল'ব প্ৰাৰ্থনা। চীন আৰু ম্যানমাৰৰ জন্তাৰ সামৰিক সহযোগিতা সম্পৰ্কীয় বৈঠক। চীনৰ এজন শীৰ্ষ চোৰাংচোৱা বিষয়াই ম্যানমাৰ ভ্ৰমণ কৰি বেইজিঙৰ পৰা আন্তঃৰাষ্ট্ৰীয়ভাৱে বিচ্ছিন্ন মিত্ৰ দেশলৈ যোৱা সেউজীয়া হাই প্ৰফাইল প্ৰতিনিধি দল জন্তাৰ সৈতে সামৰিক সহযোগিতাৰ বিষয়ে আলোচনা কৰে। উত্তৰ কোৰিয়াই উপগ্ৰহ উৎক্ষেপণ ব্যৰ্থ হোৱাৰ পিছত পূৰ্বৰ সতৰ্কবাণী উঠাই লোৱাৰ ঘোষণা। উত্তৰ কোৰিয়াৰ ৰকেট নিক্ষেপকৰ সমগ্ৰ ছিউলত ভুলকৈ প্ৰেৰণ কৰা জৰুৰীকালীন খালী কৰাৰ সতৰ্কবাণীয়ে ব্যাপক আতংকৰ সৃষ্টি কৰিছে। যুদ্ধবিৰতি বৃদ্ধিৰ পিছত চুদানৰ সেনাৰ সৈতে সংঘৰ্ষ আৰ এছ এফৰ যোদ্ধাৰ। অৰ্ধসামৰিক ৰেপিড ছাপৰ্ট ফৰ্চৰ যোদ্ধাসকলে খাৰ্টুম আন্তঃৰাষ্ট্ৰীয় ষ্টেডিয়ামৰ ওচৰত চুদানৰ সশস্ত্ৰ বাহিনীৰ সৈতে সংঘৰ্ষত লিপ্ত হয়। ৰিয়াৰ সৈতে এশটা খবৰ প্ৰাপ্তি আহিছো। নমস্কাৰ।